নমস্কাৰ বন্ধুসকল, PS পোল্ট্ৰিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মোৰ 3 নম্বৰ দিন। আজি 3 নম্বৰ দিনাখন মই কি কৰিছোঁ, এই ধৰণে বাতৰি কাগজবিলাক অঁতৰাই দিছোঁ। যিহেতু বাতৰি কাগজবিলাক বেয়া হ'লগৈ আৰু সেইকাৰণে বাতৰি কাগজবিলাক অঁতৰাই দিছোঁ। এনেও 3 নম্বৰ দিনাখন অঁতৰাই দিবই লাগে। গতিকে বাতৰি কাগজবিলাক অঁতৰাই এতিয়া কি কৰিম, ইয়াত ড্ৰিংকাৰ ফিডাৰবিলাক আকৌ নতুনকৈ লগাই দিম। আৰু এই বাতৰি কাগজবিলাক ধুনীয়াকৈ আঁতৰাই বস্তা এটাত ভৰাই লৈ দূৰত জ্বলাই দিবগৈ লাগে। গতিকে এই ধৰণে কৰিলে আপোনাৰ বাতৰি কাগজৰ পৰা যিটো গোন্ধ ওলায় সেইটো নোলোৱা হ'ব। বাতৰি কাগজবিলাক আঁতৰাই দিয়াৰ পিছতেই কি কৰিছোঁ, আকৌ ড্ৰিংকাৰ আৰু ফিডাৰবিলাক মই এনেকৈ লগাই দিলোঁ। আগৰ দৰে আছে 8টা ফিডাৰ 8টা ড্ৰিংকাৰ এনেকৈ লগাই থৈছোঁ। আৰু এটা কাম কৰিছোঁ, আজি কি কৰিছোঁ, মই পানী ড্ৰিংকাৰবিলাকত কি কৰিছোঁ, ষ্টেণ্ড ফিটিং কৰি দিছোঁ। ওলোটাকৈ ষ্টেণ্ডডাল এই ধৰণে লগাই দিছোঁ। ওলোটাকৈ লগাই দিলে কি হ'ব, পোৱালিবিলাকে ভুচিটো তাত ভৰাই দিব নোৱাৰে, মানে অকণমান ওখ হৈ থাকিব। সেইকাৰণে এই ষ্টেণ্ডডাল ওলোটাকৈ লগাই দিছোঁ। পিছত যেতিয়া ওখ হ'ব তেতিয়া ষ্টেণ্ডডাল আকৌ পোন কৰি দিম। গতিকে এই ধৰণে লগাইছোঁ। আৰু কি কৰিছোঁ, 8টা ড্ৰিংকাৰ 8টা ফিডাৰ লগাই দিয়াৰ পিছত মাজত মই 3টা ড্ৰিংকাৰ এক্সট্ৰাকৈ আকৌ লগাই দিছোঁ, যাতে পানী ইনটেকটো বেছিকৈ কৰে। পানী ইনটেকটো বেছিকৈ কৰিলে তাহাঁতৰ বডি ৱেইটটো ভালকৈ আহিব, মানে গ্ৰ'থটো ভালকৈ ল'ব। আৰু দুখন কি কৰিছোঁ, ইয়াত টায়াৰ ফিডাৰ লগাই ৰাখিছোঁ। আগৰ পৰাই লগাই ৰাখিছোঁ, আজিও লগাই দিছোঁ আৰু কেইদিনমান লগাই ৰাখিম। গতিকে এই ধৰণে 3টা বৰ্ডিঙতে মই এই ধৰণে টায়াৰ ফিডাৰ 2টা আৰু এই ধৰণে ড্ৰিংকাৰবিলাক লগাই ৰাখিছোঁ। প্ৰায় 11টাকৈ ড্ৰিংকাৰ লগাই দিছোঁ। 3 এঘাং 33টা ড্ৰিংকাৰ লগাই ৰাখিছোঁ। দিনত যিহেতু ৰ'দ দিছে আজি, সেইকাৰণে কি কৰিছোঁ, মই এই মাজৰ যিখন পাল দিছিলোঁ সেই পালখন কিছু পৰিমাণে দাঙি দিছোঁ। কি হৈছে, মানে পালখন দাঙি দিয়াৰ কাৰণে মোৰ 2টা লাভ হৈছে। প্ৰথম লাভটো হৈছে কি, পোৱালিখিনি এটা গৰম ভাৱ অনুভৱ কৰিছে। যিহেতু ৰ'দৰ যিটো মানে গৰম সেইটো ভিতৰলৈ কিছু পৰিমাণে সোমাইছে। আৰু যদি কেনেবাকৈ বৰ্ডিঙৰ ভিতৰত গেছ হৈছে, সেই গেছটো কিছু পৰিমাণে বাহিৰলৈ ওলাই যাবলৈ সক্ষম হৈছে। গতিকে এই ধৰণে মই মেনেজমেণ্টবিলাক কৰি আছোঁ। দোকানৰ পৰা আজি অষ্টবেট এটা আৰু ভিমাৰেল এটা লৈ আহিলোঁ। এইটো অষ্টবেট আপোনাৰ 1 লিটাৰৰ হয়। ইয়াৰ দামটো 185 টকা। এইটো কেলছিয়ামৰ কাম কৰে। গতিকে ইয়াৰ লগত এইটো আপোনাৰ ভিমাৰেল, এইটো মাল্টিভিটামিন, এই 2টা আপোনাৰ মিক্স কৰি একেলগে খুৱাই দিব লাগিব। গতিকে 2টা মই লৈ আহিছোঁ, ৰাতিলৈ ইয়াক খুৱাই দিম। দিনত যিহেতু এণ্টিবায়'টিক দিয়া হৈ গ'ল, গতিকে এতিয়া ৰাতি কি কৰিছোঁ, এইটো অষ্টবেট, এই অষ্টবেটটো ফালি থকা হৈছে। আৰু ইয়াৰ লগত যিটো ভিমাৰেল মই দেখুৱাইছিলোঁ দিনত, সেই ভিমাৰেলটো মিক্স কৰি দিম। ভিমাৰেলটোৱে আপোনাৰ ভিটামিনৰ কাম কৰিব, এইটো মাল্টিভিটামিন হয়। আৰু যিটো অষ্টবেট 1 লিটাৰৰ হয়, সেই অষ্টবেটটোৱে কেলছিয়ামৰ কাম কৰিব। গতিকে 2টা মিক্স কৰি এই ধৰণে কম পানীত কম পৰিমাণে দৰৱটো মিশ্ৰণ কৰি দিম। এই মিশ্ৰণটো প্ৰায় 30 ml মান মই দি দিছোঁ। 1 লিটাৰ 1 ml মান, তাতকৈ অলপ কমেই হ'ব। গতিকে দি দিছোঁ। এই ধৰণে দি দিলে মানে পৰিমাণটো বেছিও নহয় কমো নহয়। গতিকে এতিয়া মিডিয়াম পৰিমাণত থাকিব তাৰমানে। গতিকে এই ধৰণে মই আজি ৰাতি মেনেজমেণ্টবিলাক কৰিম। ভিডিঅ'টো বেছি দীঘল নকৰোঁ। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি মোৰ চেনেলটোতে আপোনালোক নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়াহে মোৰ আহি থকা নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে পাই থাকিবলৈ সক্ষম হ'ব। ধন্যবাদ।